ৰাখিলোহেতেন গম নাপালে যদি মোক তাৰ্কিক বৰাই যদি নকৰিলে হেতেন যে বা আমি এনেকে তাইৰ মন চন বেয়া আমি যাব বিচাৰিছো মই কেতিয়াও আহিব নিদিলোহেতেনাইছে মই আজিহে এতিয়া অলপ আগতে মোৰ এজনী বান্ধৱীয়ে মোক ফোন কৰি কৈছে এনেকে বহুত সম্পত্তি ওলাইছে মই আজিহে গম পাইছো কাৰণ তাৰ্কিক বৰাক মই বহুত বছৰৰ পৰা একেলগে আমি কাম কৰিছো কিন্তু মই জনা নাছিলো যে তাৰ্কিক বৰাই এনেকুৱা ইমান ধনী মানুহ কাৰণ তাৰ্কিক বৰাই ঘৰতো গৈছো কিন্তু তাৰ্কিক বৰাৰ তেনেকুৱা এটা ঘৰ মানে চিম্পুল গুৱাহাটীৰ ঘৰ এটা দেখিছো তাৰপিছত তাৰ্কিক বৰাই চিম্পুলকে থকা ল'ৰা এটা দেখিছো কাম কৰোতে সদায় আমি যেতিয়া ফটোগ্ৰাফীৰ কাম কৰিব যাওঁ ৱেডিং কৰিব যাওঁ একে তাৰ টিমত বহুত লৰা থাকে তেনেকে আমি কাম কৰিছো আৰু ভিতৰৰ বস্তুবিলাক মই দিশোৱে চাবলৈ কেতিয়াও নাযাওঁ আৰু হয় আমাৰ এইটো ভুল হৈছে ইমান ডাঙৰ এটা ক্ৰাইম কৰি যোৱা মানুহক লগত আমি একে লগ হৈছিলো কিন্তু এইটো নহয় যে ছোৱালী আজি বছৰত বহুত মিউজিক ভিডিঅ' কৰিছো কিন্তু সেই মিউজিক ভিডিঅ' বিলাক বিভিন্ন কণ্ঠশিল্পীৰ মিউজিক ভিডিঅ' আছে গতিকে এতিয়া চবেইতো তাইৰ লগত কাম কৰিছে নকৰাকেতো কোনো নাই বিভিন্ন অভিনেতা অভিনেত্ৰীও কাম কৰিছে গতিকে তেওঁলোকে জানিছিল নেকি তেওঁলোক তেনেকুৱা বুলি তেনেকে ময়ো নাজানো কাৰণ ময়ো মেকআপ হে কৰো তাৰমানে তাৰ মাজতে আলোচনা হৈছিল নেকি বা কাৰোবাক সেইবিলাক কথা মই নাপাতো আৰু মই নিজেও মই নিজেও পইচা জমা কৰাও মানুহ নহয় আৰু পইচা পাতিৰ কথা মই ইমান নাজানো পইচাৰ পইচা পইচা লৈ মই ইমান ক্ৰেজি নহয় হলে মই বিভিন্ন ধৰণে সিহঁতক দেখি দেখি ময়ো তেনেকে মই লাইফ ষ্টাইল কটাব পাৰিলোহেঁতেন মই কথা বৌ দীঘুতা ঘৰত নাছিলে নলবাৰী সেই সংগীতানুষ্ঠানত আছিলে আপুনি দেখিছিলে তেওঁক মানসিকভাৱে কি ধৰণৰ তেওঁলোকৰ চুমিয়েটো বহুত কান্দি আছিলে তাৰ্কীকে বুজাই আছিলে কিন্তু সিহঁতে কথা পাতি আছিলে আৰু মোক বাৰে বাৰে কৈছে বিজিবা বিজিবা বিশাল বাচি যাব ন একো কৰা নাই অচিন্ত কি কথা পাতিছে মই ইমান ইনভল্ভ হ'ব বিচৰা নাছিলো কি ধৰণৰ ইমান সময় তেওঁলোকে কি টেনশ্যনত আছিলে কি কৈ আছিলে মই সেইখিনি সময়ত মই নিজে এখন চিনেমা চাইছো আপোনালোকে উলিয়ালে মোৰ ঘৰত

বিয়াত আমি দেখিছো দুখন ফেমিলিৰ লগত দেখো ভায়েক বুলি কৈছে আমি সিমান খিনিয়ে বিশ্বাস কৰিছো আৰুবঞ্চনা কৰিছে মানুহক প্ৰভোগ কৰিছে গতিকে আৰক্ষীয়ে তেওঁলোকক বিচাৰি আছে তেওঁলোকে মোবাইল চুইচ অফ কৰিছে আত্মগোপন কৰিছে যদি তেওঁলোকৰ আচলতে কোনো ধৰণৰ এই ধৰণৰ অনৈতিক কাম কৰা নাপায় এই ধৰণে তেওঁলোকে কোনো আখোৱা নাই লুকাই থাকিব লগা ক'ত তেওঁলোকে তেওঁলোকে আৰক্ষীক ধৰা দিলেই হ'ল মইতো সেইটোৱে ছাজেষ্ট কৰিছিলোঁ আমি দুয়োজনে ইনফেক্ট যে ইয়াৰ পৰা ওলাই তোমালোকে গৈ পেলাই ডাইৰেক্ট পুলিচত তাতে ধৰা দিয়া বা তোমালোক যদি ফোন আহিছে যিহেতু অচিতানাৰ তোমালোকে আওকাণ নকৰিবা এইটো কথা তোমালোকে পুলিচক জনোৱা ডাইৰেক্ট কথা পাতা আৰু ক'ত মাতিছে যোৱা তোমালোকে সেইটোৱে কৈছে দুয়োজনৰে মোবাইল চুইচ অফ ধৰি লওক তাৰপিছত কি আহ্বান জনাব যদি এই সম্প্ৰচাৰ চাই আছে তেওঁলোকে কৰবাত হয়তো আত্মগোপন কৰি থাকিব লাগিব দাদা কি আহ্বান জনাব যদি এই মুহূৰ্তত ন মইতো বিচাৰো যে তেওঁলোকে চাৰেণ্ডাৰ কৰা উচিত তেওঁলোকে সহযোগ কৰা উচিত আৰক্ষীক সহযোগ কৰা উচিত আৰু তেওঁলোকে আহ

চ' ৰুম চুমবিলাকো খুব ধুনীয়া বা চব ধুনীয়া ডিচিপ্লিনত হৈছিলে কোনোবা এজনে গোটেই মেনেজমেণ্টটো কৰিছিলে যিটো বিয়াৰ এটা মেনেজমেণ্ট থাকে সেই গোটেই দায়িত্বখিনি এজনে পালন কৰিছিলে তাৰে মানুহ এজনে ইভেণ্ট মেনেজমেণ্ট চ' তেওঁ গোটেইখিনি নিয়মিতভাৱে কৰিছিলে সংগীতৰ মেহেন্দী হাল মেহেন্দিৰ পিছত কি হয় কিবা তেনেকুৱা দুই চাৰিটা অনুষ্ঠান হৈছিলে দিনটোত চ' ৰাতি সংগীত এনেকুৱা ধৰণৰ অনুষ্ঠানবিলাক চকটেল পাৰ্টিও আছিলে ককটেল পাৰ্টি আছিলে কিন্তু ককটেল পাৰ্টিটো তেনেকে নহ'ল কাৰণ সেইদিনাখন কিবা হেৰি আছিলে বন্ধ আছিলে ৰাজস্থানত ড্ৰাইডে আছিলে ত' সেই নহ'ল ককটেল পাৰ্টি কিন্তু মানুহে তেনেকেই ফূৰ্তি কৰিছে নাচ গান কৰিছে ফূৰ্তি কৰিছে তেনেকৈ গৈছিলে ভালে লাগিছিলে তাত থাকি কিন্তু খুব ধুনীয়া ৰিজৰ্ট

মোক এজনে ফোন কৰি পেলাই যে কালি আপোনাৰ তাত আপোনাৰ ঘৰত বৰা লুকাই আছিল এই ধৰণৰ খবৰ এটা আহিছিল ত' এই খবৰৰ সত্য় সত্য়তা কিমান আছিলে লুকাই থকা নহয় সিহঁতৰ কিবা তাৰ্কিকে এনেকে কোৱা বুলি কৈছে যে মন বেয়া লাগিছে আপোনালোকৰ আছে নেকি ত' তাই কৈছে মই আছো দীঘুতো নাই ত আহি ইয়াতে অসমৰ আছে কিন্তু আমি যেতিয়াই আহি পেলাই কথাটো এতিয়া বেলেগ হৈছে পাৰে আৰু পুলিচক চাই কৰিব ৰচীয়ে বাৰম্বাৰ যোগাযোগ কৰি আছে বৰ্তমান এটা কথাই কৈছো যে ডিব্ৰুগড় আৰক্ষীয়ে সহযোগিতা বিচাৰিছে মহানগৰ আৰক্ষীয়ে কাৰণ তেওঁলোকৰ গুৱাহাটী দুটাকৈ ফ্লেট এটা নাৰেংগীত আৰু আনটো হৈছে ঘৰ মৰাত দুয়োটা ফ্লেটতে বৰ্তমান তলা মৰা তলা মৰা অৱস্থাত তাৰ পিছত আপোনাৰ স্থানটো বিচাৰি পালে সহায় বিচাৰি আহিছিল চাগে আপোনাৰ বা আশ্ৰয় বিচাৰি আহিছিল সহায় মানে মেণ্টেলি ছাপৰ্ট এটা বিচাৰি আহিছিলে চাগে কাৰণ সেইটোৱে সুধিছিলে আমি এতিয়া কি কৰিম আমি আমি এতিয়া কি কৰিম এনেকুৱা হৈ গ'ল আমাৰ গোটেই বদনাম হৈ গ'ল তমুক তমুক বোলো চোৱা এতিয়া সেইবিলাক কথাটো ভাবি লাভ নাই তোমালোকৰ যি আছে সঁচা কথা আছে তোমালোকে কপাৰেট কৰা এতিয়া কপাৰেট কৰা যদি একো নাই পুলিচে চাই পেলাই এৰি দিব যদি আছেও তোমালোকে খোলা খুলিকে কোৱা কৰি থাকিব লাগে কি কবনাৰ ট্ৰেডিঙৰ নামত টকা লুণ্ঠন কৰিছে আৰু সেই টকাৰ ভাগেৰে ৰাজস্থানত বিয়া পতাৰ নিচিনাটো অভিযোগ সাধাৰণ ঘৰৰ এগৰাকী কন্যা দেউতাক চাগে কণ্ট্ৰলৰ দোকানী খুব উত্তৰণ দুই তিনি বছৰৰ ভিতৰত খুব উত্তৰণ কি পইচা আহিছিল কেনেকে আহিছিলে আমি কেতিয়াও সোধা নাই বা সেইটো কথা আমি জানিবলৈ বিচৰাও নাছিলো আৰু একচুৱেলি মোৰ যাবলৈ বিয়াখনত মানে মোৰ শৰীৰ খুব বেয়া আছিল মোৰ শ্লিপ ডিস্কৰ শ্লিপ ডিস্ক আছিল সেইখিনি সময়ত মোৰ শ্লিপ ডিস্কো হৈছিলে যাব পৰা কণ্ডিশ্যনত নাছিলোঁ কিন্তু বহুত জোৰ কৰাৰ কাৰণে আমি গৈছিলো গম পাইছিলো যে ইয়াত পইচা খৰচ হ'ব পইচা খৰচ হৈছে ইয়াত বিয়াখনতো হ'ব নোৱাৰে চাৰি পাঁচ কোটি মান হ'ব পাৰে চাৰি পাঁচ কোটি গৌৰৱ অনুভৱ কৰে যে হয় গাঁৱৰ একাংশ লোকক ফ্লাইটত উঠাই নি বিয়াৰ অনুষ্ঠানত তেওঁ অংশগ্ৰহণ কৰাইছিল ভকত গৈছিলে কিন্তু কেইবাজনো ভকত গৈছিলে আৰু ফেমিলি মানুহ বেছিকে গৈছিলে আমাৰ

উত্তৰ যিটো দিশৰ পৰা এই যে ট্ৰেডিঙৰ মানে বেলেগৰ পইচালৈ যে কৰাটো ইলিগেল এই কথাটো মই এতিয়া মানে গম পাইছো ৰিচেণ্টলি গম পাইছোঁ মই আগতে জনা নাছিলোঁ কথাটো যে বোলো ট্ৰেডিং কৰে এনেকে চাগে কৰেই চবেই কৰে আৰু দিল্লী মুম্বাইটো বহুত মই শুনিছোঁ কাৰণ মুম্বাইত মই যেতিয়া থাকোঁ তেতিয়াও বহুত মানুহে এনেকে ট্ৰেডিং কৰি ধনী হোৱা বুলি কয় যে মই ট্ৰেডিং কৰোঁ চ' ত' কিন্তু যদি এইটো কাম বেলেগৰ পইচালৈ কৰাটো ইলিগেল

মানুহে কিবা ভাবিব নেকি মোৰ সেইটো কথা মোৰ আছিলে মান সন্মানটোহে মোৰ কাৰণে

চাওক তেওঁলোকে নিজৰ ক্লায়েণ্টৰ কথা কেতিয়াও নকয় সেইটো মানে কোৱাটোও চাগে আন এথিকেল যে কোন কোন আছে এই কথাটো কোন আছে কোন নাই সেইটো কথা আমি গম পোৱা নাছিলো কিন্তু ডিব্ৰুগড়ৰ মানুহ কোনবা আছে সেইবিলাক মই জানো কিন্তু কোন আছে ভ্ৰাম্যমানৰ মানুহ আছে কোন আছে কোন নাই মই নাজানো দেই এইটো কথা কিমান বছৰ আপোনালোকৰ চিনাকি চোন নহয় নহয় যিটো গান ইণ্ডাষ্ট্ৰিত আত্মপ্ৰকাশ কৰিছিলে সেইটো হৈছে পাৰিজাত সেইটো হৈছে দুহেজাৰ ওঠৰ চনত কৰিছিলে দুহেজাৰ ওঠৰ চনত কৰিছিলে আৰু তাৰ্কিকহে আচলতে তাৰ আগতে আমাৰ লগত চিনাকি আছিলে তাৰ্কিক বৰা আমাৰ লগত চিনাকি গতিকে তাৰ্কিকৰ থ্ৰো ৰে তাৰ্কিকৰ ফিয়েঞ্চি হিচাপে আমি চুমি বৰাক চিনি পাওঁ আমি পাৰিজাত গানটো কৰোতে আমি মানে এই ৰিলচ চাই ৰিলচ চাই পেলাই চুমিক ঠিক কৰিছিলো যে এইজনী ছোৱালী একাংশই কব বিচাৰে যে কেৱল ৰিলতহে অভিনেত্ৰী অথবা

অ টার্কিক পৰা হে শুটিংটো নাছিলে বাৰু কাৰণ টার্কিকৰ নিজৰ কাম থাকে নিজৰ ওয়েডিং ফটোগ্ৰাফি কৰে তেওঁ তো ওয়েডিং তাৰ বহুত থাকে প্ৰভাত সিং আছে আৰু আমি এই পোনপটীয়া বাসগৃহৰ পৰা আপোনালোকক প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে গতিকে বিজেতা বহু আছে বহু কিছু মন্তব্য দি আছে মই বৰ মন্তব্য শুনাইছো আহিছো যিহেতু অলপ অসুবিধা দিছো কাৰণ মই দাদাক ফোন কৰিছিলো যোৱাকালি যে আপোনালোকৰ ঘৰত থকা এটা খবৰ পাইছিলো কি ভাবে ক'ত থাকিব পাৰে মই এইবিলাক কথা নাজানো কাৰণ তেওঁলোকৰ যিহেতু মই আচল কথাটোয়ে জনা নাছিলো এতিয়া তেওঁলোকে কত আত্মগোপন কৰিছে আৰু মই জানিলে মই জানিলেহেতেন যদি মই মই পুলিচক খবৰ দিলোহেতেন মই জানিলে কাৰণ মই এনেকুৱা বস্তু মই সহ্যই কৰিব পৰা নাই যে মোৰ ঘৰত অহাৰ পিছত তেওঁলোকৰ লাষ্ট লোকেশ্যন পাইছে বুলি মই শুনি আছো আজিলৈকে দীক্ষুৰ এটা বেয়া নাম নাছিলে মোৰ নাছিলে মোৰ টিভিত ফটো ওলাইছে এইবিলাক মই মানে বহুত মই আঘাত পাইছো আৰু মই তোমালোকে স্পষ্টীকৰণ দিছে আমন্ত্ৰণ জনাইছে তাৰ বাবে আহিছো

বৈশিষ্ট অচি বুলি কৈছে তাৰপিছত তাৰ্কিকে কিন্তু কল বেক কৰিছিলে অচি দীক্ষুই যেতিয়া কৈছে তুমি তুমি কপাৰেট কৰা তোমালোক যোৱা গে তেতিয়া ফোন কৰিছিলে হয়তো আৰক্ষীয়ে ফোনটো নধৰিলে তেতিয়া তেওঁলোকে ধডে নামি গৈছিলে তুমি আৰু তাৰ্কিত বৰাই যদি সম্প্ৰচাৰ চাই আছে কি জনাব তেওঁলোকৰ লগত অন্তৰংগটোৰ পৰা আমি আঘাত পালো অন্তৰংগটোৰ পৰা আমাক ইয়াতে নাজানিছিলো এনেকে আমি কষ্ট পাইছো মই নিজে শান্তিৰে থাকিব পৰা নাই উদ্দেশ্যে অমিত মই চুমি তাৰ্কিকৰ উদ্দেশ্যে কৈছো যে নিজৰ নিজৰ একে ইণ্ডাষ্ট্ৰিত কাম কৰা মানুহক নিজৰ বুলি ভবাটোৱে হৈছে পাপ আৰু মই এইটো কথাই কম যে তেওঁলোকে য'তে আত্মগোপন কৰি কেতিয়া এইবিলাক যদি ভুল কৰিছে কেতিয়া বা সোমাই যাব তাতকে আৰক্ষীক ধৰা দিয়ক সঁচা ভুল কৰিছে আৰক্ষীক অৱগত কৰক এইবিলাক ইমান কথা নাজানো মই পইচাৰ কথা ইমান নাজানোৱে মই কেছত মোক পাৰ ডে পইচা দিয়ে মানুহে মই পইচাৰ কথা ইমান কথাই নাজানো মই জানো যে মানুহে

আৰু কাৰণ এতিয়া মোৰ এনেকুৱা হৈছে যে মোৰ ঘৰলৈ আৰু বহুত এনেকুৱা মানুহ আহে এইটো ইণ্ডাষ্ট্ৰীৰ কোন বা কেনেকুৱা মই নাজানো গতিকে মই আজি এই আপোনালোকৰ ওচৰত মই কৈছো যে মোৰ আৰু ঘৰলৈ এনেকুৱা মানুহ কাকো মই আহিব নিদিওঁ যিবিলাক মানুহে এইটো ইণ্ডাষ্ট্ৰিৰে হওক মই কাৰো লগত মই টাকচ নাৰাখো কাৰণ মই নিজে বহুত মানসিক অশান্তি পাইছো দীক্ষুৰ দীক্ষু মোৰ কথা যেতিয়া ইমান চৰ্চা হৈছে আৰু তাৰ্কিকৰ তাৰ্কিকৰ লগত মই বহুত বছৰৰ পৰা কাম কৰিছো চুমিতকে বেছি কাম কৰিছো গতিকে তাৰ্কিকৰ কাৰণেহে মই আচলতে আৰু তাৰ্কিকৰ থ্ৰোৰেহে মই চিনাকি চুমিৰ লগত তাৰ্কিকৰ থ্ৰোৰেহে তাৰ্কিক আৰু চুমি চুমিৰ লগত বিয়া খাবলৈ গৈছিলো কাৰণ অকল চুমিৰ লগত মোৰ চিনাকি হ'লে হয়তো মই বিয়া খাবলৈ নগ'লোহেতেন কিন্তু তাৰ্কিকৰো চিনাকি দুয়োটাৰ ফালৰ চিনাকি সেইকাৰণে বিয়া খাবলৈ গৈছিলো ইমান কষ্টৰ মাজত বিয়া খাবলৈ গৈছিলো আৰু এই বিয়া খোৱা একচুৱেলি মই এটা মই এটা কথা ক'ব বিচাৰো যে মানুহে যিমানখিনি পাৰে সিমান খিনিয়ে কৰিব লাগে আৰু মোৰো চাগে নিজৰ অভ্যৰ্থনা প্ৰতিটো মোৰ এতিয়া কোনো সেয়া নাই চিম্পেথি নাই যে তেওঁলোকে একো ভুল কৰা নাই বুলি মোৰ আখুৱাও নাই গতিকে তেওঁলোকে জনাইছো সুধিবলগীয়া হৈছে ধন্যবাদ জনাইছো আৰু এয়া আছিল দীক্ষু শৰ্মাৰ বাসগৃহৰ পৰা কিছু পোনপটীয়া সম্প্ৰচাৰ আৰু পোনপটীয়াকৈ তেওঁলোকে কিছু কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কেমেৰা সন্মুখত তেওঁলোকে দাঙি ধৰিছে গতিকে বিচাৰভাৰ দৰ্শকৰ ওপৰত আৰু গোটেই বিচাৰ ভাৰ দৰ্শকৰ ওপৰতেই মই সম্প্ৰচাৰৰ পৰা বিদায় লৈছো